হেল্ল' এভৰিৱান, মোৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই বনাবলৈ ওলাইছোঁ কোমোলাৰ এখন সোৱাদ লগা চব্জি, যিখন খাবলৈ একদম মাংসৰ নিচিনাই হয়। এতিয়া মই বনাইছোঁ সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। গতিকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব। এতিয়া বলক আৰম্ভ কৰোঁ। কাৰণে মই কোমোৰাটো, এইটো কোমল কোমোৰাটো এনেদৰে পিচ পিচ কৰি লৈছোঁ। আৰু এয়া আলু, আলুত মই ডাঙৰ দুটা আলু এইটো জোখত কাটি লৈছোঁ। পিঁয়াজ দুটা লৈছোঁ, জলকীয়া লৈছোঁ, জলকীয়া নিজৰ সোৱাদ অনুসাৰি দিব, বেছিকৈ খালে বেছিকৈ দিব। আদা নহৰু আৰু এটা বিলাহী লৈছোঁ, এয়া সৰিয়হ, বগা সৰিয়হ তিয়াই থৈছিলোঁ। এইখিনি এতিয়া মই পিঁয়াজ আৰু সৰিয়হ আদা নহৰু একেলগে এটা পেষ্ট বনাই ল'ম। এতিয়া ইয়াত মই সৰিয়হখিনি দি দিলোঁ, পিঁয়াজখিনি আৰু এয়া আদা নহৰু, এই জলকীয়া দুটাও ইয়াতে দি মই পেষ্টটো বনাই লওঁ। এই পেষ্টটো হৈ গ'ল বনাই। এতিয়া কেৰাহীটো গৰমাই লৈছোঁ, গৰমাই তাত মিঠাতেল দি লৈছোঁ। এতিয়া এই মিঠাতেলখিনি গৰম হোৱাত ইয়াত এই আলুখিনি দি ভাজি ল'ম অলপ। আলুখিনি দি ল'লোঁ, গোটেইখিনি আলু ইয়াত অকণমান হালধি দি লৈছোঁ, অলপমান নিমখ দি ল'লোঁ, তেতিয়াহে আলুখিনি ভালদৰে সিজিব। মিডিয়াম ফ্লেমত আলুখিনি এতিয়া অলপ ভাজি ল'ম। এই আমাৰ আলুখিনি হৈ গৈছে প্ৰায়, এই সিজিছে আলুখিনি, গতিকে এতিয়া এইখিনি আলু মই কাঢ়ি দিম। আলুখিনি এতিয়া কাঢ়ি দিছোঁ, একেখিনি তলতে মই কোমোৰাখিনিও ভাজি ল'ম। মিডিয়াম ফ্লেমত অলপ সময়খিনি ভাজি এনেদৰে কোমোৰাখিনি ফ্ৰাই কৰি ল'লে চব্জিখন খাই বেছি সোৱাদ লাগে, সেইকাৰণে মই এইখিনি ফ্ৰাই কৰি ল'লোঁ অলপ টাইম। বহুত বেছি সময় ফ্ৰাই কৰিব নালাগে, অলপ সিজালৈকে এইখিনি ফ্ৰাই কৰি দিম। ঢাকনাখন দি দিছোঁ অলপ সিজাত। এতিয়া ঢাকনাখন আঁতৰাই দিছোঁ আৰু এয়া এই কোমোৰাখিনি সিজি গৈছে, সিজি গৈছে, গতিকে এইখিনিও মই এতিয়া কাঢ়ি ল'ম। এতিয়া ৰঙচুৱা হোৱাত ইয়াত মই পেষ্টটো দি দিম, পেষ্টখিনি দি দিলোঁ। এতিয়া ইয়াত মই নিমখ যিহেতু আলুত দিছিলোঁ সেইকাৰণে মই কমাই দিছোঁ অলপ। এতিয়া মই ইয়াত দিম হালধি, ভৰাই দিছোঁ। পিঁয়াজ নহৰু কেঁচা গোন্ধটো থকালৈকে এইখিনি ভাজি
ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। আৰু ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত জনাব, আৰু যদি ভাল পালে তেন্তে এটা লাইক কৰি দিব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, কিন্তু দেই তেতিয়াহে নটিফিকেশ্যনবোৰ পাই থাকিব। তেন্তে আজিলৈ আহোঁ, আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। বাই বাই।